যাচিলোঁ। পূজাৰ বতৰ, সকলোৱে মিঠা বস্তু খাই ভাল লাগে, সেইকাৰণে মই আজি আপোনালোকক বুন্দিয়া বনাই খুৱাম। তেন্তে বলক আমি আৰম্ভ কৰোঁ। এতিয়া মই বেচনখিনি ভালদৰে চালি ল'ম, যাতে নেকি ইয়াত কোনো লেতেৰা বস্তু বা জাবৰা সোমাই নাথাকে। এতিয়া মই বেচনখিনি এটা গামলাত ৰাখি লৈছোঁ আৰু সম পৰিমাণৰ পানী দি মই বেচনখিনি ঘোলাই কৰি ল'ম। বেচন পানীখিনি ঘোলাই কৰোঁতে লক্ষ্য কৰিব লাগে যেন ডাঠ হ'ব নালাগে আৰু একেবাৰে ঢিলাও হ'ব নালাগে। মই গোলাইৰ ওপৰত অকণমান ৰিফাইন তেল দি দিছোঁ। এতিয়া মই 10 মিনিটৰ কাৰণে ঢাকি থৈ দিম। লগে লগে মই চাটনিৰ কাৰণে পানী গৰম কৰি চেনি চাটনি বনাম। এয়া মই সম পৰিমাণৰ পানী ঢালি লৈছোঁ। ইয়াত মই তেজপাত দিছোঁ, ইয়াত চেনি অকণমান সম পৰিমাণৰ, মিঠাও নহয় যেন কমো নহয়, তাকে মই চাইছোঁ। এয়া মই কেৰাহীত তেল গৰম কৰি লৈছোঁ। এয়া ঘি, মই তেলৰ ওপৰত আৰু অকণমান ঘি ঢালি দিছোঁ। ঘি ঢালিলে বুন্দিয়া মৰমৰীয়া হয় আৰু টেষ্টি হয়। এই ইলাচি, মই ইলাচি গুড়ি কৰি চাটনিত ঢালি দিওঁ। এয়া হ'ল, মই ঢালি দিছোঁ চাটনিৰ ওপৰত। এতিয়া মই ভালদৰে লৰাই লৈছোঁ। মোৰ চাটনি হ'ল, কিন্তু মোৰ বেচন ঘোলা 10 মিনিট হৈ গ'ল। এতিয়া মই অকণমান মিঠা চ'দা ওপৰত দি দিওঁ। এতিয়া মই ভালদৰে বেচনখিনি পুনৰবাৰ গুলি লৈছোঁ। এয়া মোৰ বুন্দিয়া বনোৱা চালনীখন। ইতিমধ্যে তেল গৰম হৈ আছে। এতিয়া মই চালনীৰ ওপৰত বেচন ঘোলাখিনি মই দি দিছোঁ। টোপ টোপ কৰি তেলৰ ওপৰত বুন্দিয়া গোটা গোটাকৈ পৰি গৈছে। চাওক কিমান ফুলি গৈছে। একদম মোৰ বেচন ঘোলা জোখৰ হৈছে, সেইকাৰণে তেলত ফুলি উঠিছে আৰু ওপঙি উঠিছে। এতিয়া মই লাহে লাহে লৰাই থাকিম, সেইটোবিলাক কমি যাব আৰু বুন্দিয়াখিনি সিজি যাব, অৰ্থাৎ ৰঙচুৱা হৈ পৰিব। তেতিয়া মই নমাই থ'ম। এয়া ৰঙচুৱা হৈ গ'ল, অৰ্থাৎ সিজিলে মই এতিয়া নমাই থৈ দিম এটা পাত্ৰত। মোৰ চাটনিখিনি ৰেডি হৈ আছে। এয়া চাওক কিমান ধুনীয়া লাগিছে, কিমান মৰমৰীয়া হৈছে বুন্দিয়াখিনি। এতিয়া মই বুন্দিয়াখিনি পেলাই দিম চাটনিৰ ওপৰত। চাওক কিমান ৰঙচুৱা, ইয়াত মই ফুড কালাৰ ব্যৱহাৰ কৰা হোৱা নাই। এতিয়া মই বুন্দিয়াখিনি চাটনিৰ লগত মিলি যাবৰ কাৰণে লাহে লাহে লৰাই থাকিম। এনেদৰে আপোনালোকেও সহজভাৱে বুন্দিয়া ঘৰতে বনাই নিজৰ লগতে ঘৰৰ পৰিয়ালৰ লগতে আলহীকো শুশ্ৰূষা কৰিব পাৰিব। এতিয়া মই টেষ্টি কৰি চাম, চাওক কিমান ভাল লাগিছে। মই অকণমান চাওঁ টেষ্টি কৰি চাওঁ ভালনে বেয়া হৈছে। চাওক কিমান ধুনীয়া লাগিছে, একদম বজাৰত কিনাৰ সমানে হৈছে, নহয় জানো? চাওক